Hello guys, welcome back to my channel Sharif Technical. Ajer ei video to bohote guruttopurno hobole goi ase karon ei video to joriote moi enuka process dekhuai disu apnaloke oti hoje ghorote bohise koribo paribo je apnalokor aadhar card logot kon kon banker account link hoi ase karon bohote etimodde bipodot porise je hiotor aadhar card logot banker account link hoi ase na nai aru jodi ase kon kon banker account link hoi ase aru iar karone hei byakti jone ba hei manujone ki kori ase bare bare banker karjalay visit kori ase kintu homo totto labh koribo নাই যদি আপোনালোকে এই ভিডিওটো প্ৰথম পৰা হেক লৈ চাই আপোনালোকে হম তথ্য আপোনালোকে লাভ কৰিব পাৰিব কাৰণ ভিডিওটোত মই ষ্টেপ বাই ষ্টেপ প্ৰসেছ দেখুৱাই দিছো আপোনালোকক হেই ষ্টেপ হম যদি আপোনালোকে ফলো কৰে আপোনালোকে ডেফিনেটলি জানিব পাৰিব যে আপোনালোকৰ কিমান কেইটা বেংকৰ একাউণ্ট আপোনালোকৰ হেই আধাৰ কাৰ্ডৰ লগত লিংক হৈ আছে সো আৰু কথা আমি আগ নবৰাও আপোনালোকক ডাইৰেক্টলি দেখুৱাই দিও আপোনালোকে কেনেকৈ সেই বস্তুটো চেক কৰিব ঘৰতে বহি নিজৰ মোবাইলতে আৰু ভিডিঅৰ মূল অংশ হ'লে একবাৰ আগতে মই ক'ব বিচাৰিছোঁ যে আপোনালোকে যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব আৰু যদি আজিৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেনেহ'লে আপোনালোকে ভিডিঅ'টো লাইক এটা কৰি দিব সো বলকৰ সময় নষ্ট নকৰি আমি ভিডিঅ'ৰ মূল অংশলৈ একবাৰো সো ইয়াৰ কাৰণে আপোনালোকৰ নিজৰ নিজৰ মোবাইল বা কম্পিউটাৰৰ ক্ৰম ব্ৰাউজাৰ অ'পেন কৰি ইয়াৰ চাৰ্চ বাৰত আপোনালোকে টাইপ কৰিব লাগিব আধাৰ কাৰ্ড বুলি চাৰ্চ কৰাৰ লগে লগে এনেকুৱাকৈ চাৰ্চ ৰিজাল্ট আপোনালোকে দেখা পাব আৰু ইয়াৰ পৰা আপোনালোকে প্ৰথম যিখন লিংক দেখা পাইছে ইউ আই ডি আই অফিচিয়েল ৱেবছাইটৰ তাতে ক্লিক কৰিব লাগিব চ' ইউ আই ডি আই অফিচিয়েল ৱেবছাইটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আপোনালোকৰ সন্মুখত এটা পেজ খোল খাব অফিচিয়েল ৱেবছাইট হয় এইটো ইয়াৰ পৰা আপোনালোকে মাই আধাৰত ক্লিক কৰিব লাগিব মাই আধাৰত ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখা পাইছে আধাৰৰ ফালৰ পৰা বহুতকেইটা ছাৰ্ভিচ প্ৰভাইড কৰা হয় আৰু ইয়াতে আপোনালোকৰ যিহেতু মই আজিৰ ভিডিঅ'টোত আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্টটো লিংকৰ ষ্টেটাছ মই দেখুৱাম ইয়াৰ কাৰণে আপোনাৰ ক্লিক কৰিব লাগিব চেক আধাৰ বেংক লিংকিং ষ্টেটাছ বুলি ইয়াতে ক্লিক কৰাৰ লগে লগে আৰু এটা নতুন পেজ খোল খাব আৰু এই পেজটোত আপোনালোকে অলপ সময় অপেক্ষা কৰক ইয়াতে দেখা পাইছে আহি গৈছে আমাৰ পেজ খোল খোৱাৰ লগে লগে ইয়াতে দেখা পাইছে যে চেক আধাৰ বেংক লিংকিং ষ্টেটাছ বুলি ইয়াতে মেনশ্যন কৰিছে ইয়াৰ পৰা আপোনালোকে আধাৰ কাৰ্ডৰ লগত বেংকৰ যি লিংকৰ ষ্টেটাছ আপোনালোকে চেক কৰিব পাৰিব আৰু তাৰ কাৰণে আপোনালোকৰ ইয়াতে আধাৰ নম্বৰটো আপোনালোকে এণ্ট্ৰি কৰিব লাগিব আধাৰ নম্বৰটো শুদ্ধকৈ এণ্ট্ৰি কৰাৰ পিছত আপোনালোকৰ ইয়াতে থকা কেপচাটো আপোনালোকে শুদ্ধকৈ টাইপ কৰিব লাগিব চ' শুদ্ধকৈ আপোনালোকে এজ ইট ইজ কেপচাটো ইয়াতে টাইপ কৰিব মই আপোনালোকক দেখুৱাই দিছোঁ আপোনালোকে সেই অনুপাতে কৰিব আৰু তাৰপিছত আপোনালোকৰ চেণ্ড অ'টিপিত ক্লিক কৰিব লাগিব চেণ্ড অ'টিপিত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত এটা অ'টিপি আহিব যিখন মোবাইল আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত লিংক হৈ আছে সেইখন মোবাইল এটা অ'টিপি আহিব বেলেগ মোবাইলত কিন্তু অ'টিপি নাহে চ' আপোনালোকে ইয়াতে দেখা পাইছে যে অ'টিপি চেণ্ড টু ইউৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ ছিকিউৰ মোবাইল চ' আপোনালোকৰ মোবাইল চেক কৰিব চেক কৰাৰ পিছত যিখন অ'টিপি আহিব সেই অ'টিপিটো আপোনালোকে ইয়াতে টাইপ কৰিব লাগিব মোৰ মোবাইলত অ'টিপি আহি পৰিছে আৰু মই আপোনালোকক টাইপ কৰি দেখুৱাইছোঁ তাৰপিছত আপোনালোকে কি কৰিব ছাবমিট বুটনত ক্লিক কৰিব ছাবমিট বুটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াতে ষ্টেটাছটো শ্ব' কৰিব যে ইয়োৰ আধাৰ ইজ নট লিংক টু এ বেংক ইয়াতে দেখা পাইছে যে মোৰ আধাৰ কাৰ্ডৰ লগত বেংক কোনো ধৰণৰ বেংকৰ লিংক নাই কোনো ধৰণৰ বেংকৰ লগত মোৰ আধাৰ কাৰ্ডৰ ইয়াতে লিংক হোৱা নাই আপোনালোকৰো যদি এনেকুৱা হয় দেখুৱাইছে তেনেহ'লে আপোনালোকে নিশ্চিত হৈ থাকক যে আপোনালোকৰ বেংকৰ লগত আধাৰ কাৰ্ডৰ লিংক হোৱা নাই চ' আপোনালোকে সেই ক্ষেত্ৰত লিংক কৰাব লাগিব আৰু যদি আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত কোনোবা এখন বেংকৰ লিংক হৈ আছে তেনে ক্ষেত্ৰত আপোনালোকৰ বেংকৰ ডিটেইলছ ইয়াতে আহিব বেংকৰ নাম আৰু বেংকৰ এড্ৰেছটো ইয়াতে আপোনালোকৰ শ্ব' কৰিব আপোনালোকে তাৰ পৰা পতিয়ন নিব পাৰিব বা কনফাৰ্ম হ'ব পাৰিব যে আপোনালোকৰ বেংকৰ লগত আধাৰ কাৰ্ড লিংক হৈ আছে চ' এয়া আছিলে বহুতে গুৰুত্বপূৰ্ণ ইনফৰ্মেটিভ ভিডিঅ' আশা কৰোঁ আপোনালোকে অতি সহজে ঘৰতে বহি আপোনালোকৰ মোবাইলৰ জৰিয়তে আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত বেংকৰ একাউণ্ট লিংক আছে নে নাই সেইটো ষ্টেটাছ চেক কৰিব পাৰিব চ' ধন্যবাদ থাকিল সকলোকে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে